বহুত ডাঙৰ এটা বেটিং লগাই দিছিলো মই। হেল্ল' এভৰিৱান, আজিৰ ফাৰ্ষ্ট নিউজটো হৈছে ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ ফাইনেল মেটছৰ বিষয়ে। কালি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া ৱৰ্ল্ডকাপ ফাইনেলত অষ্ট্ৰেলিয়া 6 উইকেটত জয় লাভ কৰে। তাক লৈ আমি এটা এটাকৈ সকলো ইউটিউবাৰৰে ৰিয়েকশ্যনবোৰ দেখাম। ফাৰ্ষ্ট বিকাশ চেত্ৰি আৰু ভিৰগুৰ লগত এনেকৈ পোষ্ট দিয়ে আৰু লিখে, উই অলৱেজ লাভ ইউ ইণ্ডিয়া, আৰু অষ্ট্ৰেলিয়া টীমকো কংগ্ৰেচুলেশ্যন দিয়ে। আৰু তেওঁ ইনষ্টা ষ্টৰীত কি দিয়ে আপোনালোকে চাই লওক। তাৰপিছত ছবিকে এটা ৰীল আপলোড কৰে, সেইটো চাই লওক। তাৰপিছত ট্ৰেভেলাৰ নয়নে কি দিয়ে চাই লওক আহক। তো গাইজ, ৱৰ্ল্ড কাপৰ সপোন আমাৰ ভাঙি গ'ল। কিন্তু যিয়ে নহওক, ইণ্ডিয়া টীম বহুত ভাল খেলিছে, অষ্ট্ৰেলিয়া টীমো ভাল খেলিছে। ইণ্ডিয়া টীম এই টুৰ্ণামেণ্টত, ৱৰ্ল্ড কাপ টুৰ্ণামেণ্টত 11খন মেচ খেলিছে না ভাই, হা ভাই, 11খন মেচ খেলি 10খন জিকিছে। তো বেষ্ট টীম আছিল, কিন্তু খেলাত হাৰ জিকা থাকেই, তো উপায় নাই। বন্দে মাতৰম, বন্দে মাতৰম, নেক্সট টাইম সাপোর্ট ইণ্ডিয়া টীম, সদায় সাপোর্ট কৰিব। বেয়া টাইমত, বৰ্তমান ইণ্ডিয়া টীম হাৰিছে, বেয়া টাইমত ইণ্ডিয়া টীমৰ গালি নাপাৰিব, গালি গালি চাওঁ। দাদা, নেক্সট আনিম আমি ৱৰ্ল্ড কাপ, নেক্সট ইনশাআল্লাহ আমি ৱৰ্ল্ড কাপ লম। ইয়েছ, বঢ়িয়া। তাৰপিছত পৰমায়ে এনেকুৱাকৈ দুখ কৰি পোষ্ট কৰা দেখা যায়। তাৰপিছত ৰাকেশ জুনিয়ৰেও এনেকুৱাকৈ ষ্টৰীত পোষ্ট কৰে। তাৰপিছত মনোজ ভাই এনেকৈ টিভিৰ আগত ইণ্ডিয়াৰ কাৰণে প্ৰে কৰা দেখা যায়। তাৰপিছত বি বয়সেও কি কয় চাই লওক আহক। ফাইচাব, ইণ্ডিয়া ৱৰ্ল্ড কাপ লষ্ট হৈ চুকা হে য়াৰ, ইতনা বুৰা লগা, ইতনা বুৰা লগা ভাই, ক্যা বতাও য়াৰ। ইতনা চান্স থা ইস সময় 10 বাৰ জিতা অৰ ফাইনেল মেচ মে আজ হাৰ গয়া। তাৰপিছত ভূখনে ষ্টেডিয়ামৰ পৰা এইটো পোষ্ট দিয়ে। তাৰপিছত অ বোলো নমস্কাৰৰ ৰিয়েকশ্যনটো চাই লওক। স্ক'ৰটোতো আপোনালোকে গম পাইছে কিমান হৈছে। এতিয়া কি ক'ম, স্বামী বুমৰা কিবাকে জিকিলে ভাল আছিল। বহুত ডাঙৰ এটা বেটিং লগাই দিছিলোঁ মই, জিকিম নে। নেক্সট নিউজটো হৈছে বিকাশ চেত্ৰীৰ বিষয়ে। বিকাশ চেত্ৰী আৰু 10জন ইউটিউবাৰে মিলি ইউটিউব 11 টীম খেলিব গৈ আছে চৰাইদেউ প্ৰিমিয়াৰ লীগত। খেলকেইখন হ'ব 21, 22 আৰু 23 নৱেম্বৰত। নেক্সট নিউজটো হৈছে ইণ্ডিয়া আৰু কুৱেইটৰ ফুটবল মেটছৰ বিষয়ে। ৱৰ্ল্ড কাপ কোৱালিফাইড ইণ্ডিয়াই কুৱেইটক 1-0 পৰাস্ত কৰে। তাৰপিছত পইণ্ট টেবুলত কাটাৰ আৰু ইণ্ডিয়া টপত দেখিবলৈ পোৱা যায়।